हेलो एवरीवन, गुड इवनिंग। इतना गधूल बजे 5 और आज जीतु भाद माह चलि भाद माह आज नामघर आम शरा दीसूँ एमार गाँव नामघर भाविल आज इन धुनिया मुहूर्त आप लोग शेयर करूँ जीतु आम मानुर भाद माह जी नाम ला है बहुत महत्वपूर्ण है आप लोग सकते जाने और आज आम गाँव केंबा घर मिली इतना शरा प्रसाद आगो भकत आतीमदे और आज मोर छो मेखला चादर पिंधिसे जीतु नामघर आए मेखला चादर जो पिंधे सचाके बहुत बेसि भल लगे ये सौरपा शिका नामघर आए मेखला चादर जो पिंधे लगे तो भर ले जाओ इतना भकत और आसलते आम जीतु आम कईर मान मिली शरा आगोर आम सहर जोान लगे सीटो कारण आम अलग सोकाले अलग सहर जा जोान मैं भर देखा अपना आम इतना नामघर भर ले गई आसो कौन कौन आज चाओगे ए बाहर बाहर परवेश नामघर ले सचे मन तो बहुत भल लगे बहुत पवित्र पवित्र लगे निजर मन तो सचाक भर ले देखा अपना इया खुड़ीहते इतिम्य प्रसाद धुए आसे और इतना जोनाली तम घर ऊरे है आक तुड़ीहते चाना मगुत धुए आसे और मैं अकान इफाले कम कर दूँ भकत जीत नाम घर भर लगे घटी बाटी सीटे मैं पानी भरा लैसो अहार आगते आसल बहुत खी बस्तु जोगारिया जोगार रखी एक नामघर भर राखी आहो और गाइज इतना चाह बना और भकतबृंद इते चाह खा जीतु हार मुसी साफा कर दीसूँ इं नाम घर भर आप प्रथम देखा लैसूँ और इमार मणिकूट भकत दुजनमान इतिम्य प्रसाद जोगार व्यस्त और एजन एजन के भकत आसे मा प्रसाद आजरी सहर जोान भगत और सन्ध्या सब आ भकत चाह दिया तार पिछत नाम प्रसंग आरम्भ करिबो रसगुल्ला
মানে আপোনালোকক আজি কৈছিলোঁ যে আজি আমাৰ শৰাই দিয়া আছে নামঘৰত, কিন্তু নামঘৰৰ যি থাপনা হয় সেই থাপনাৰ ভিতৰখন আচলতে ইমান ধুনীয়াকৈ সজাই ৰাখিছে। ময়ো যদিও অসমীয়া হয় ভালকৈ নাজানো, তাৰ আচলতে আমাৰ মেধিক বেছিকৈ সুধিলে মানে বেছিকৈ জানিব নেকি, তথাপিও আজি যিহেতু মেধি আছে নাই ন মেধি আছে নাম লৈ আছে আপুনি চমুকৈ ক'ব চমুকৈ মণিকূটৰ ভিতৰত ভাগৱত থাকে, ভাগৱতৰ অকল মেধিয়ে সোমায়, তাত বেলেগ মানুহ সোমাব নোৱাৰে। ভাগৱতৰ মেধিয়ে জ্বলাব, মেধিয়ে চাকি বন্তি জ্বলাই বোলে আৰু চাইডত দুজন সজাই থৈছে যে আপোনালোকে জয় বিজয়। আৰু আচলতে মেধি বৰ্তমান তাত ব্যস্ত হৈ আছে, নহ'লে মই নিশ্চয় মেধি সুধিলোহেঁতেন। সঁচাকৈ ভালকৈ জানিব মন যায়, বহুত কথা আমি আচলতে নেজানো। আৰু আজি আমাৰ এই নামঘৰটোত ইমান ধুনীয়া ধুনীয়া পুথি সজাই থৈছে, আপোনালোকক মই দেখাই আছোঁ ৰ'ব, মানে সঁচাকৈ বহুত ধুনীয়াকৈ সজাই ৰাখিছে, বহুত ডাঙৰ ডাঙৰ পুথি, এইবিলাক মই আপোনালোকক দেখাই আছোঁ। আৰু ইয়াত থাকে গোসাঁই তেখেত যেতিয়া আহে, এইবিলাক আচলতে চুব নাপায়, তথাপিও তেখেতে মোক দেখাইছে আজি। আমাৰ প্ৰভু যেতিয়া আহে তেখেত ক'ত থাকে, এনেই আউনী ৰাতি তেখেত হৈছে মৈয়ামৰা গোসাঁই, আমাৰ গোসাঁই খামটিঘাট গোসাঁই ন খামটিঘাট ডিব্ৰুগড় জকাই ডিব্ৰুগড় জকাই খামটিঘাট গোসাঁই হয়। তেখেত যেতিয়া আহে এখনতে তেখেত বিশ্ৰাম লয়, আৰু ৰুমটো যথেষ্ট বহুত মানে মূল্যৱান বস্তু কিছুমান আছে। মই ইয়াত সোমাওঁতে সঁচাকৈ গাটো অলপ কঁপি উঠিছে, দুখদায় নধৰে যেন। আৰু মই আপোনালোকক লাইব্ৰেৰীত ইমান ধুনীয়া পুথি সজাই থৈছে, আপোনালোকক দেখাওঁ অলপ। আৰু এটা বস্তু নতুনকৈ মানে ইয়াত আয়োজন কৰিছে কি জানেনে, যিহেতু বেছিভাগ নামঘৰত যেতিয়া শৰাই দিয়া হয় আমি প্ৰসাদটো চবৰ ঘৰৰ পৰা লৈ আহোঁ, কিন্তু ইয়াত ইমান ধুনীয়া এটা সুব্যৱস্থা কৰিছে যে প্ৰসাদটো ইয়াতেই মানে পূৰা যোগাৰ কৰি ৰখা হয়, অকল চাহৰ যোগানটো চাহৰ যোগানটো আমি কৰি আনিছোঁ, বাকী গোটেই প্ৰসাদৰ যোগানটো কুঁহিয়া কল কুঁহিয়া চব সম্পূৰ্ণ ইয়াত মানে চব ইয়াত ইমান ধুনীয়া সুবিধা কৰি দিছে। আৰু আমাৰ দৰিদ্ৰক সঁচাকৈ বহুত ধন্যবাদ দিছোঁ, তেখেতৰ বহুত অৱদান আছে এই নামঘৰটো সজোৱাৰ, কাৰণ আগতকৈ ইমান বেছি সুবিধা কৰি দিছে, আপোনাৰ পানীৰ পৰা আদি কৰি আৰু বিশেষকৈ বাথৰুম পেচাব কৰিবৰ কাৰণে বা হেৰি কৰিবৰ কাৰণে ইমান প্ৰব্লেম হয়। এইফালে একুৱাগাৰ্ড ইমান ধুনীয়া এটা একুৱাগাৰ্ড লগাই ৰাখিছে, ইয়াত দামী পূৰা একদম ধুনীয়াকৈ। আৰু সঁচাকৈ আমাৰ নামঘৰটোত এতিয়া ডাঙৰকৈ বনালে এয়া কি বুলি ক'বলৈ মানে প্ৰেক্ষাগৃহটো আমাৰ ইমান ডাঙৰ মই ইমান দিন অহা নাছিলোঁ, দেখা নাই, আজি দেখিছিলোঁ, দিনত বিৰাট ধুনীয়াকৈ সজাই ৰাখিছে আৰু বহুত সুবিধা তেওঁলোকে কৰিবলৈ। দেখালোঁ একদম প্ৰথমতে নামঘৰ পদূলিটো দেখাইছোঁ আৰু সঁচাকৈ সোমাইহে ইমান ভাল লাগিছে, আৰু ইমান সুবিধা কৰি দিছে আমাৰ এই নামঘৰটো। এই নামঘৰটো আছে আমাৰ দুলীয়াজান 21 নম্বৰ পৰা যিটো নাওহলীয়া হৈ গুচি যোৱা ৰাস্তাটো, তাৰ অকণমান ছাইডতে আছে। এয়া দুলীয়াজানৰ প্ৰথম নামঘৰ হয়, 1846 মানে 1846ত এই নামঘৰটো স্থাপিত হৈছিলে, আৰু আমাৰ দুলীয়াজান চবতকৈ পুৰণা নামঘৰ আৰু প্ৰথম নামঘৰ আছিলে এয়া, আৰু বহুত সুবিধা কৰি আছে। মই নেক্সট ভিডিঅ'ত কেতিয়াবা সুবিধা পালে আপোনালোকক নিশ্চয় আকৌ দেখাম কি কি সুবিধা কৰিছে। এতিয়া বোলক আমাৰ নামো লৈ আছে ভকতবৃন্দই, আৰু পুথি যি ৰাখিছে ইমান ডাঙৰ ডাঙৰ পুথি মই আপোনালোকক দেখাওঁ। এয়া লাইব্ৰেৰী হয়, এয়া চাওক মানে এইবিলাক পুথি ইয়াত এতিয়া মানে ধুনীয়াকৈ সংৰক্ষিত কৰি ৰাখিছে কাৰণে মই দেখিবলৈ পাইছোঁ। ময়ো এইবিলাক পুথিৰ নাম সঁচাকৈ নাজানো ভালকৈ, এয়া যিহেতু বন্ধ কৰি ৰাখিছে মানে লক কৰি ৰখা হৈছে, সেইকাৰণে মই আপোনাক গ্লাছৰ বাহিৰৰ পৰাই দেখাইছোঁ। এয়া চাওকচোন কিমান ডাঙৰ ডাঙৰ পুথি এইবিলাক,
আজি মোৰ সৌভাগ্য যে মই পুথিবিলাক দেখা পাইছোঁ। এজন এজন ডাঙৰ ডাঙৰ ব্যক্তিয়ে এইবিলাক পুথি লিখিছিলে। এয়া চাওক, আৰু এখন ছেক্ৰেটৰী টেবুল, আৰু ইয়াত তেওঁ গোটেই মানে নামঘৰৰ কামবিলাক সব তেখেতে ইয়াত কৰে। মানে ভাল লাগিছে, সঁচাকৈ বহুত বেছি ভাল লাগিছে। আজি এয়া দাদা আৰু এয়া মোৰ বৰজনা হয়, তেখেতেও বহুত বোলে পুথি ইয়াত দিছে। আপুনিও দিছে ন? অঁ, তেখেতেও কেইবাখন ডাঙৰ ডাঙৰ পুথি ইয়াত তেওঁ দিছে নামঘৰৰ নামত। আৰু এওঁকতো চিনি পাইছে মোৰ প্ৰত্যেকটো ভিডিঅ' তেওঁ থাকেই, আৰু বহুত মোৰ ছাপৰ্ট কৰে তেখেতে। সেইকাৰণে আজি ভিডিঅ' বনাবলৈ সঁচাকৈ সাহস কৰিছোঁ। এইফালে নাম লৈ আছে এইবিলাক আছে পাঠেকী, লগত সহযোগ কৰিছে। এইবিলাক চাউণ্ডবক্স মানে পুৰা ধুনীয়াকৈ সংৰক্ষিত কৰি ৰাখিছে। অকল যথেষ্ট বুলিয়েই নহয়, এয়া চাওক ডেকাবিলাকেও ইমান ধুনীয়াকৈ আজি ইমান ধুতি লগাই ধুনীয়াকৈ আজি নাম ল'ব আহিছে ইয়াত। ভকতসকলে নাম সামৰিলে আৰু আমি সকলোৱে যিকেইঘৰ মিলি আমি আজি শৰাই আগবঢ়াইছিলোঁ, সকলোৱে আমি শেষত সেৱা লৈছোঁ, তেওঁলোকৰ পৰা আশীৰ্বাদ লৈছোঁ। আৰু আজি সন্ধিয়াটো সঁচাকৈ বহুত ধুনীয়াকৈ গৈছিল। নামঘৰত সেৱা কৰি বহুত বেছি ভাল লাগিছিল আজি। আজি সন্ধিয়াটো সঁচাকৈ বহুত ধুনীয়াকৈ গ'ল। যেতিয়া সকাম হয়, এই চেলেং চাদৰখন সঁচাকৈ লৈ বহুত বেছি ভাল লাগে। আৰু চেলেং সঁচাকৈ আমাৰ অসমীয়া যিখন চেলেং চাদৰ সেইখন সঁচাকৈ ইমান বেছি ধুনীয়া, খুব ভাল লাগে লৈ। আৰু এয়া চাওক, চাৰিওফালে পূৰা চাকি জ্বলাই দিছে। এয়া চাওক, মই আপোনালোকক দিনত এই ৰাস্তাটো দেখাইছিলোঁ, আৰু ৰাতি এতিয়া গোটেই ৰাস্তাটো পূৰা এনেকৈ পোহৰ কৰি থৈছে চাকিয়ে চবফালে। এয়া নাম লোৱা হৈ গ'ল, সেৱা কৰা হৈ গ'ল, এতিয়া প্ৰসাদ বিতৰণ কৰি আছে। আৰু এই মুহূৰ্ততে মই বাহিৰলৈ ওলাই আহিছোঁ অকণমান আপোনালোকক দেখাবৰ কাৰণে। এয়া বাহিৰত চাকি জ্বলাই ইমান ধুনীয়া পৰিৱেশটো কৰি ৰাখিছে, খুব ধুনীয়া লাগিছে। আৰু এয়া নাম লোৱা হৈ গ'ল আৰু সেৱা কৰা হৈ গ'ল, এতিয়া প্ৰসাদ বিতৰণ কৰি আছে। আৰু এয়া ভকতবৃন্দ অকণমান সময়ৰ কাৰণে বাহিৰলৈ আহিছে, মই মোৰ কেমেৰাত বন্দী কৰি ৰাখিছোঁ তেওঁলোকক। প্ৰসাদ প্ৰসাদ দিছে, খাই লওঁ। আৰু এই লাডুটো মোৰ বহুত বেছি প্ৰিয় হয়, মিঠাৰ কি কয় মিঠৈ কয় ন, এইটো মিঠৈ হয়, বহুত বেছি মোৰ প্ৰিয় হয়, পকা মিঠৈ, পকা মিঠৈ হয়, এইটো খাই লওঁ। আৰু এইখিনি মোৰ প্ৰসাদ বহুত ধুনীয়া বনিছে, চালা নাই, বহুত গুণ নাছিলে। আজি শৰাই দিয়া আমাৰ হৈ গ'ল। ভাদ মাহৰ এই পবিত্ৰ দিনটোত শৰাই দিবলৈ আমি প্ৰত্যেক বছৰে এনেকৈ ৰখি থাকোঁ, আৰু সঁচাকৈ যেতিয়া শৰাইভাগ আগবঢ়াই লওঁ তাৰপিছত সঁচাকৈ মনটো বহুত ভাল লাগে। এয়া ভকতবৃন্দসকল যাবলৈ ওলাইছে, ইতিমধ্যে আমাৰ সকাম শেষ হ'ল, সকলোৱে ঘৰা ঘৰি যাব ওলাইছে। যিহেতু আমাৰো যাবলৈ হ'ল, সেই গতিকে আকৌ এবাৰ ভগৱন্ত শ্ৰী চৰণত এটি সেৱা গ্ৰহণ কৰিলোঁ। ভিডিঅ'টো শেষলৈকে আপোনালোকে ইমান ধৈৰ্য সহকাৰে চোৱাৰ বাবে আপোনালোককো বহুত ধন্যবাদ জনাইছোঁ।
অন্য এটি নতুন ভিডিওলৈ অতি সোনকালে আপোনালোকৰ মাজলৈ আহি আছোঁ। নমস্কাৰ।